মিয়ার ভরি ধুই পানি খাব লাগিব অসমিয়ায়। অহা 20-25 বছৰৰ ভিতৰত মিয়ার ভরি ধুই পানি খাব লাগিব অসমিয়ায়। বৰপেটাৰ এক সভাৰ মাজত এই মন্তব্য এআইডিএফৰ সভাপতি তথা সাংসদ বদৰদিন আজমলৰ। যি হিচাপে তেখেত মিয়ার নাম লৈ তাচ্ছিল্য কৰি আছে, সেইটোৰ কাৰণে মই কৈছোঁ আপোনালোকে শিক্ষা লৈ একবাৰ আগবাঢ়ি আহক। একদিন আহিব আপোনালোকে 50 নম্বৰত বহি আছে, সেইদিন 20-25 বছৰ পিছত আমাৰ ল'ৰা ছোৱালী 1 নম্বৰ ছিটত বহিব, আৰু সেই টাইমত আমাৰ ল'ৰা ছোৱালীক পাও ধুই পানী খাব। মিয়া যি হিচাপে তেখেত মিয়াৰ নাম লৈ তাচ্ছিল্য কৰি আছে, সেইটোৰ কাৰণে মই কৈছোঁ আপোনালোকে শিক্ষা লৈ একবাৰ আগবাঢ়ি আহক। একদিন আহিব আপোনালোকে 50 নম্বৰত বহি আছে, সেইদিন 20-25 বছৰ পিছত আমাৰ ল'ৰা ছোৱালী 1 নম্বৰ ছিটত বহিব, আৰু সেই টাইমত আমাৰ ল'ৰা ছোৱালীক পাও ধুই পানী খাব।